नमस्कार, मैं तृष्णाई, मोर बगिचा स्वागत जानसो। आज मैं अपना लिखी एशियाटिक लिलियम मोस्ट ब्यूटीफुल फ्लावर विंडार। इमान मिठा रंग, इमान धुनिया रंग, देखिले मन भरी जाए। जदि आपुनि सचाक फुल भल पाए हले एने एटा फुल देखा पासत किनि ननाको बा इयाक नुचुवाको केतियाव थाकिबोले नोवारे। फुलटो दाम जिमानै होक ताक आपुनि किनि आनि घरत सजाबोले मन जोवाटो स्वाभाविक, क्योंकि इमान धुनिया एटा फुल विंटार शीतकालीन फुला फुल एटा धुनिया एशियाटिक लिली देखिसे ने। या राति भिडिओ कोइसिलु, एटु भिडिओ राति कोइसिलु। मैं आज यार जत्न विषय आपनालोकक कबले उलाइछु कि दरे जत्न लब लागे। इमान दामी दाम दी फुल एटा किनि अना पासत यार जत्न विषय जदि ना जाने तेतिया हले आपुनि पासर बसर बाबे हेवा पेलाबो पारे। हेबाबे देखु मैं आज आपनालोकक जत्न विषय कबले उलाइछु। देखिसेने किमान सुंदर एटा रंग जेन कारो सैते तुलना नहय। इमानै सुंदर, इमानै धुनिया रंग, इयाक शब्दरे प्रकाश कराटो सम्भवे नहय। निज चकुरे नेदेखाकै इमान सुंदर एटा फुलर सौंदर्य उपभोग कৰিবলৈ সকলোৱে मन जाय নহয়নে। দেখিছেনে কিমান সুন্দর। ইয়াক যত্ন বিষয়ে মই আজি কিছু কথা কওঁ। দুদিনৰ মূৰে মূৰে ইয়াক পানী অলপ দিব। বেছি অভাৰ ৱাটাৰিং ইয়াৰ কাৰণে ভাল নহয়। অতিৰিক্ত পানী কেতিয়াও নিদিব। অতিৰিক্ত পানী দিলে তলৰ আলুটো গেলি যাব পাৰে, সেইবাবে অতিৰিক্ত পানী কেতিয়াও দিব নালাগে। দুদিন তিনিদিনৰ মূৰে মূৰে পানী দিয়ক, কোনো কথা নাই। কিন্তু আৰু এটা কথা কওঁ, লিকুইড অৰ্গেনিক সাৰ ব্যৱহাৰ কৰিব লাগে। লিকুইড ইয়াৰ মাটিখিনি আপোনাক মই বাৰে বাৰে দেখুৱাইছোঁ, অৰ্গেনিক হয় সকলোখিনি। অৰ্গেনিক সাৰ প্ৰয়োগ কৰিবলৈ ভাল, তেতিয়াহ'লে আপুনি পাছৰ বছৰৰ কাৰণে ইয়াক বচাই ৰখাটো কঠিন কাম নহয়। লিকুইড সাৰ দহ দিনৰ মূৰে মূৰে দিব। কম্পোষ্টি ব্যৱহাৰ কৰিব। দহ দিনৰ পাছে পাছে লিকুইড সাৰ ব্যৱহাৰ কৰিব, অৰ্গেনিক হ'ব লাগিব। কিয়নো ফুল ফুলি মৰহি যোৱাৰ পাছতো আপোনাক মই এইটো দেখুৱাইছোঁ বাৰে বাৰে, মাটিখিনি এনেকুৱা ধৰণৰ হৈ থাকিব লাগিব যাতে পনীয়া ঢিলা অলপ লেকুটিয়া হৈ থাকিব নালাগে, ফচফচিয়া হ'ব লাগে। সেইবাবে মই দেখুৱাইছোঁ যাতে এইখিনি ফচফচিয়া হৈ থাকে। ককপিট দিব লাগিব বাগিচাৰ মাটি দিয়ক যিকোনো, আৰু অৰ্গেনিক সাৰ দিয়ক, গোবৰ সাৰ কেঁচু সাৰ দিব লাগিব। আৰু দহ দিনৰ মূৰে মূৰে লিকুইড অৰ্গেনিক কম্প'ষ্ট দিয়ক, কম্প'ষ্ট দি। আৰু ফুলখিনি মৰহি যোৱাৰ পাছত ইয়াৰ কলিটো, মৰহি যোৱা কলিটো কাটি দিব লাগে, কেতিয়াও ৰাখিব নালাগে। কলিটো কাটি দিব। এয়া দেখিছেনে পানী অলপ দিছোঁ, আৰু মই দুদিনৰ পাছত বা তিনিদিনৰ পাছত ইয়াক শুকাই গ'লেহে পানীটো দিম। আৰু এটা কথা, অতিৰিক্ত পানীটো ইয়াত জমা হ'বলৈ নিদিব যাতে পিঁয়াজটো, ইয়াৰ আলুটো যাতে গেলি নাযায়। অতিৰিক্ত পানী কেতিয়াও ইয়াত জমা হ'বলৈ নিদিব। তলদি পটটো আপুনি এনেধৰণৰ ল'ব যাতে পানীখিনি সহজতে তললৈ, তলৰ ফালেদি ওলাই যায়, ড্ৰেইন হ'ল দি যাতে সহজতে ওলাই যায়, কেতিয়াও পানী জমা হ'ব দিব নালাগে। এইখিনিতে আৰু এটা কথা মই কৈছোঁ, ফুল ফুলি মৰহি যোৱাৰ পাছত ইয়াৰ কলিটো কাটি পেলাই দিব। কিয়নো ই গুটিৰ দ্বাৰা নহয়, লিলিয়াম গুটিৰ দ্বাৰা নহয়, বাল্বৰ দ্বাৰা হয়, আলুৰ দ্বাৰা হ'ব, পিঁয়াজটোৰ দৰে বা নহৰুটোৰ দৰে দেখিবলৈ, পিঁয়াজৰ দৰে
সামাৰ ঋতুত গৰমৰ ঋতুটোত ইয়াক বচাই ৰাখিব লাগিব ছেফ প্লেছত। আৰু কিয়নো গুটিদাৰ নহয় কাৰণে ফুল ফুলি মৰহি যোৱাৰ পাছত তাৰ কলিটো কাটি পেলাই দিব, কিয়নো কলিটো কাটি নেপেলালে আপোনাৰ যিখিনি ই খাদ্যবস্তু ই পাব লগা খাদ্যবস্তুখিনি যাতে নষ্ট নহয়, কলিটো মৰহি যোৱা কলিটোৱে যাতে খাদ্যবস্তুখিনি ল'ব নোৱাৰে, সেইবাবে খাদ্যবস্তুখিনি মৰহি যোৱা পাছত খাদ্যখিনি যাতে আলুটোৱে পায় সেইটোৰ ওপৰত গুৰুত্ব দিব। খাদ্যবস্তুখিনি ফুল ফুলি যোৱা পাছত পাততো প্ৰয়োজন নাই আৰু মৰহি যোৱা কলিটোৰো প্ৰয়োজন নাই, সেইবাবে যাতে খাদ্যখিনি আলুটোৱে পায় সেইকাৰণে মৰহি যোৱা কলিটো কাটি দিব লাগে। কাৰণ আপুনি পাছৰ বছৰৰ কাৰণে ইয়াক বচাই ৰাখিব লাগিব, ফুল ফুলি মৰহি যোৱা পাছতো যাতে আলুটো অলপ দিন ডাঙৰ হৈ থাকে, ডাঙৰ হ'ব লাগিব আৰু বেছি আলু যাতে বাঢ়ি যায়, যে যেনেদৰে আমি পিঁয়াজ লগাওঁ নহৰু লগাওঁ বাঢ়ি বাঢ়ি গৈ থাকে তলফালেদি তাৰ আলুটো, সেই তেনেদৰে এই লিলিয়ামো একে যাতে আলুটো ডাঙৰ হয় আৰু অতিৰিক্ত আলু যাতে ওলায়, সেইকাৰণে মৰহি যোৱা পাছতো অলপ দিন আপুনি এমাহমান ইয়াক খাদ্য যোগান ধৰিব লাগিব, অৰ্গেনিক সোণা চাহিয়ে খাদ্য যোগান ধৰিব লাগিব। আৰু মাজে সময়ে পাঁচ ছদিনৰ মূৰে মূৰে অলপ পানীও দিব লাগিব আৰু লিকুইড সাৰো দিব লাগিব অৰ্গেনিক সোণা চাহিয়ে। এয়া দেখিছেনে প্ৰতিটো লিলিয়ামেই এছিয়াটিক লিলিয়াম দেখিবলৈ বেলেগ বেলেগ বিভিন্ন ৰঙৰ পাব, সংগ্ৰহ কৰক। ইমান ধুনীয়া এটা ফুল, ইয়াত খুচুৰা ডাঙৰ নাৰ্চাৰীবিলাকত ইয়াৰ কিছুমান নাৰ্চাৰীত এটা আলুতেই এটা এজোপা গছতেই 150 লয়, কিছুমানে 200 লয়, কিছুমানে 300 লয়, আৰু ইয়াৰ বিভিন্ন ধৰণৰ দাম ইয়াক দামত বিক্ৰী কৰে, কিয়নো খুব সুন্দৰ এটা ফুল। এনেদৰে ইয়াক যত্ন লৈ থাকিব পাঁচৰ বছৰ, আৰু ইয়াক যেতিয়া মৰহি যোৱা পটটোতো এইটো পততেই ৰাখিব পাৰে, নতুবা ইয়াৰ আলুটো উলিয়াই মেলি ককোপিটৰ মাজত অলপ দিন ৰ'দত, দুদিন এদিন ৰ'দত দিয়াৰ পাছত ছেফ প্লেছত ৰাখিব পাৰিব। আপুনি তাক ধুনীয়াকৈ ৰাখিব লাগিব যাতে নষ্ট হৈ নাযায়, এইটো পততো ৰাখি দিব লাগিব। যেতিয়া ইয়াৰ ছিজন আহিব উইণ্টাৰ অহাৰ লগে লগে ইয়াক উলিয়াই আনিব, আকৌ নিজে নিজে ইয়াৰ পৰা পাত ওলোৱা আৰম্ভ কৰিব। আৰু এটা কথা এইখিনিতে কৈ থওঁ, ইয়াক ডাইৰেক্ট ছানলাইট প্লেছত ৰাখিব পাৰে ফুল ফুলাৰ আগত, ইয়াক ফুল ছানলাইট চাহিয়ে ফুল ছানলাইট লাগে। কিন্তু আৰু এটা কথা পাহৰি নাযাব, ফুলাৰ পাছত গোটেই দিনভৰ ৰ'দত কেতিয়াও নাৰাখিব, ফুলাৰ পাছত কেতিয়াও দিনভৰ ৰ'দত নাৰাখিব, ইয়াক অলপ সময় ৰ'দ পোৱা এনে স্থানত ৰাখক যাতে অকণমান সময় সূৰ্যৰ ৰশ্মি পৰে, ৰাতিপুৱা ৰ'দ বা ইভিনিং ৰ'দ সন্ধিয়া ৰ'দ পৰে তেনেকুৱা স্থানত ইয়াক ফুলাৰ পাছত ৰাখিব। দিনভৰ ৰ'দত যদি ৰাখে ফুলপাহ আপোনাৰ মাত্ৰ দুদিন বা এদিন বা তিনিদিন থাকিব, কিন্তু আপোনাৰ বেছিদিন আপুনি লং লাষ্টিং নকৰিব, বেছিদিন নাথাকিব, কাৰণ ইয়াৰ ফুলপাহ কেইবাটা বহুত দিন ধৰি থকা দেখা যায়, খুবেই সুন্দৰ। সেইকাৰণে যিমান দামত পালেও আপুনি যদি সুন্দৰ ৰং পাইছে নিশ্চয় ইয়াক সংগ্ৰহ কৰক আৰু কিনি আনক আৰু আপোনাৰ বাগিচা শুৱনি কৰক, আৰু লগতে আপুনি এই ফুলৰ সৌন্দৰ্য উপভোগ কৰক। মৰহি যোৱা কলিটো এইকাৰণে কাটিব কৈছোঁ যাতে আপোনাৰ গছজোপাই পাব লগা খাদ্যখিনি সি নষ্ট কৰি নেপেলায়, সেইবাবে, কাৰণ কোনো গুটিৰ দ্বাৰা নেক্সট বছৰ আপুনি ইয়াক পচাব নোৱাৰে, আলুৰ দ্বাৰাই ৰাখিব লাগিব। সেইকাৰণে কলিটো কাটক আৰু আলুটোৱেই খাদ্যবস্তুখিনি পাই থাকক। এনেদৰে এই ফুলৰ যত্ন লওক, আৰু কি ক'ম, যদি কিবা সুধিব লগা আছে নিশ্চয় সুধিব পাৰে। ফুল ফুলি মৰহি যোৱাৰ পাছত নিজে নিজে পাতবিলাক ব্ৰাউন কালাৰ হৈ শুকাই শুকাই তলফালে পৰা শুকাই শুকাই যাব, মৰি গৈছে বুলি নাভাবিব। তাৰপাছত গোটেই ডালৰ পাতখিনি শুকাই যাব নহয়, তাৰপাছতে আপুনি মধ্য
মধ্যখিনিত নহলে তলত শুকাই শুকাই যোৱা ডালটো কাটি আলুটো সংৰক্ষণ কৰি ৰাখিব। কেনেকৈ সংৰক্ষণ কৰিম মই আপোনাক দেখুৱাম নিশ্চয়, আকৌ এবাৰ ভিডিঅ' কৰিলে নিশ্চয় চাব বুলি আশা কৰিলোঁ। আৰু সদায় ইয়াত অৰ্গেনিক সাৰ ব্যৱহাৰ কৰিব, কেঁচু সাৰ নতুবা শুকান গোবৰ ব্যৱহাৰ কৰিব। ককপিট দিব পাৰে, ইয়াৰ পডিং মিক্সটো যাতে ফচফচীয়া হৈ থাকে সেইটো কথা ধ্যান দিব, ফচফচীয়া হৈ থাকিব লাগে, যাতে গীলা হ'ব নালাগে। আপুনি বেছি পানী ঢালি ইয়াক গীলা কৰি নেপেলাব, আলুটো নষ্ট হৈ যাব, গেলি যাব, আলুটো পনীয়া পনীয়া হৈ গেলি যাব। সেইবাবে মই আপোনাক বাৰে বাৰে দেখুৱাইছোঁ, তলৰ ফালৰ পৰা ই শুকাই পাতবিলাক ব্ৰাউন কালাৰ হৈ শুকাই নিজে সৰি পৰিব। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন ফুলৰ সম্ভাৱলৈ টিপছ লৈ। থেংকছ ফৰ ৱাটচিং।